চেগুনৰ মাজত কৰিবলৈ দিয়া নহয় সৰিয়হৰ খেতি। পাভ বনাঞ্চলৰ উচ্ছেদক লৈ মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া। পাভত কোনে কৰিছে সৰিয়হৰ খেতি? এইবাৰ সৰিয়হৰ খেতিত চৰকাৰৰ উচ্ছেদ। এই দৃশ্য লখিমপুৰ জিলাৰ পাভৰ। সৰিয়হৰ খেতিৰে হালধীয়া হৈ পৰিছে ঠাইডোখৰ। পিছে মঙলবাৰে প্ৰশাসনৰ উচ্ছেদ চলিল সৰিয়হৰ খেতিত। পাভত সৰিয়হৰ খেতিত এইদৰে আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ বিশাল দল লৈ উপস্থিত হল প্ৰশাসন। বুলডোজাৰেৰে ভাঙি দিয়া হল বহু ঘৰ বাৰী। ট্ৰেক্টৰ লগাই এফালৰ পৰা নষ্ট কৰি পেলোৱা হল সৰিয়হৰ খেতি। পাভৰ এই উচ্ছেদক লৈ ইতিমধ্যে একাংশ দল সংগঠনে উত্থাপন কৰিছে সাম্প্ৰদায়িকতাৰ অভিযোগ। নিৰ্দিষ্ট এটা ধৰ্মাৱলম্বী লোকৰ জনগোষ্ঠীক টাৰ্গেট কৰি আন কেইবাটাও জনগোষ্ঠীক উচ্ছেদৰ পৰা ৰেহাই দিয়াৰ অভিযোগ উত্থাপন হৈছে প্ৰশাসনৰ বিৰুদ্ধে। ইয়াৰ মাজতে মুখ্যমন্ত্ৰীৰ এটা মন্তব্যই সৃষ্টি কৰিছে চাঞ্চল্যৰ। মুখ্যমন্ত্ৰীৰ মন্তব্য, শাল চেগুনৰ মাজত কৰিবলৈ দিয়া নহয় সৰিয়হৰ খেতি। খেতি সেউজীয়াই হওক অথবা হালধীয়া, উচ্ছেদ কিন্তু চলিব। খুব ধুনীয়া ধুনীয়া শাল গছ, চেগুন গছ, গতিকে শাল আৰু সেগুনৰ জেগাত সৰিয়হ কেনেকৈ আহিব, হয় নহয়? গতিকে হালধীয়া হওক সেউজীয়া হওক সৰিয়হখিনি যাব, তাত শাল চেগুন গছ আহিব। সৰিয়হটোতো তাৰ ঠিকনা নাছিলে, গতিকে সৰিয়হ কৰিবৰ কাৰণে অসমত বহুত খেতি পথাৰ খালী পৰি আছে, তাতে কৰিলে হ'ল। মুখ্যমন্ত্ৰীৰ মন্তব্য, ইতিমধ্যে উচ্ছেদ চলাই কেইবাশ বিঘা মাটি বেদখল মুক্ত কৰা হৈছে। ভৱিষ্যতেও চৰকাৰী মাটি, সত্ৰ আৰু বনভূমিত উচ্ছেদ চলিব বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ। চলিব, আজি প্ৰায় মই আশা কৰোঁ প্ৰায় 400 হেক্টৰ বনভূমি আজি উদ্ধাৰ হ'ব, আৰু পৰৱৰ্তী পৰ্যায়তো বিভিন্ন স্থানত আমি বনভূমি বা আমাৰ খাচ মাটি, সত্ৰ মাটি, এইবিলাকৰ ওপৰত আমাৰ যিটো উচ্ছেদ আছে, সেই উচ্ছেদটো আমাৰ নিৰন্তৰ চলি থাকিব। উল্লেখযোগ্য যে এসময়ত বনৰীয়া মহৰ বাবে বিখ্যাত পাভ সংৰক্ষিত বনাঞ্চলে বৰ্তমান সময়ত হেৰুৱাইছে বনাঞ্চলৰ মৰ্যাদা। 46.25 বৰ্গ কিলোমিটাৰ ঘন অৰণ্য থকা বনাঞ্চলখনৰ কেৱল 0.32 বৰ্গ কিলোমিটাৰহে বনাঞ্চল হিচাপে বৰ্তি আছে। এক কথাত সম্পূৰ্ণ নিঃশেষ হোৱাৰ দিশে এসময়ৰ জৈৱ বৈচিত্ৰ্যৰে ভৰা ৰাজ্যৰ বিখ্যাত বনাঞ্চলখন। বনাঞ্চলৰ সলনি জনাঞ্চলত পৰিণত হ'ল সংৰক্ষিত বনাঞ্চলখন। ইফালে প্ৰশাসনৰ জাননী লাভ কৰাৰ পাছতেই বহুতে স্বেচ্ছাই বাসগৃহ ভাঙি বনাঞ্চল এৰিছে, আৰু যিসকলে বেদখল মুক্ত কৰা নাই তেওঁলোকক মঙলবাৰে এইদৰে চলোৱা হয় উচিত। কিন্তু ইয়াৰ মাজতে মুখ্যমন্ত্ৰীৰ শাল চেগুন গছৰ মাজত সৰিয়হৰ খেতি নচলিব বুলি কৰা মন্তব্যই বিশেষ তাৎপৰ্য বহন কৰিছে। চলিব, আজি প্ৰায় মই আশা কৰোঁ প্ৰায় 400 হেক্টৰ বনভূমি আজি উদ্ধাৰ হ'ব, আৰু পৰৱৰ্তী পৰ্যায়তো বিভিন্ন স্থানত আমি বনভূমি বা আমাৰ খাচ মাটি, সত্ৰ মাটি, এইবিলাকৰ ওপৰত আমাৰ যিটো উচ্ছেদ আছে, সেই উচ্ছেদটো আমাৰ নিৰন্তৰ চলি থাকিব। ব্যুৰো ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।